এবাৰ জোৰহাটৰ বৰুৱা চাৰিআলিত অঘটনৰ খবৰ। গছ ভাঙি পৰি আহত হল কেইবাগৰাকী পথচাৰী, গুৰুতৰভাৱে আহত হৈছে এগৰাকী মহিলাও। মহিলাগৰাকীক সংকটজনক অৱস্থাত চিকিৎসালয়ত ভৰ্তি কৰোৱা হয়। এয়া খবৰ যোৰহাটৰ বৰুৱা চাৰিআলিৰ, য'ত অঘটন সংঘটিত হৈছে। গছ ভাঙি পৰি আহত হৈছে কেইবাগৰাকী পথচাৰী, গুৰুতৰভাৱে আহত হৈছে এগৰাকী মহিলাও। মহিলাগৰাকীক সংকটজনক অৱস্থাত চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। এয়া যোৰহাটৰ খবৰ আমি চলাইছোঁ আপোনালোকক। বৰুৱা চাৰিআলিত এক অঘটন সংঘটিত হৈছে। ইতিমধ্যে আমি কিছু বিৱৰণী আগবঢ়াইছোঁ। গছ ভাঙি পৰি আহত হৈছে কেইবাগৰাকীও পথচাৰী, কিছু দৃশ্য আমি আপোনালোকক দেখুৱাইছোঁ। গুৰুতৰভাৱে আহত হৈছে এগৰাকী মহিলাও। হঠাৎ এই অঘটনটো সংঘটিত হ'ল বৰুৱা চাৰিআলিত। সংকটজনক অৱস্থাত আন কেইবাজনকো চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। এডাল বৃহৎ গছ হঠাৎ পথৰ মাজতেই ভাঙি পৰে, যাৰ ফলতেই আহত হ'বলগীয়া হ'ল বহুকেইজন লোক। যোৰহাটৰ বৰুৱা চাৰিআলিৰ পৰা আহিছে এই খবৰ। গছ ভাঙি পৰি আহত হৈছে কেইবাগৰাকীও পথচাৰী, গুৰুতৰভাৱে আহত হৈছে এগৰাকী মহিলাও। আৰু শেহতীয়া যিখিনি খবৰ আহিছে সেই অনুসৰি মহিলাগৰাকীক সংকটজনক অৱস্থাত চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। গুৰুতৰভাৱে আঘাত পাইছে মহিলাগৰাকীয়ে, যাৰ বাবে তেওঁক লগে লগেই তাৎক্ষণিক চিকিৎসা প্ৰদানৰ সকলো ব্যৱস্থা গ্ৰহণ কৰা হৈছে। কিন্তু এক দুৰ্ভাগ্যজনক ঘটনা সংঘটিত হৈছে যোৰহাটৰ বৰুৱা চাৰিআলিত। গছ ভাঙি পৰি আহত হৈছে কেইবাগৰাকীও পথচাৰী, কিন্তু হঠাৎ গছডাল কেনেকৈ ভাঙি পৰিল তাক লৈও প্ৰশ্ন উত্থাপন হৈছে। আমি ইতিমধ্যে কৈছোঁ এগৰাকী মহিলাক গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে এই অঘটনৰ ফলত। লগে লগে তেওঁক অৱশ্যে চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। আমাৰ সতীৰ্থ সাংবাদিক গৌতম আছে। কিছু সময়ৰ পাছতে আমি গৌতমৰ পৰা অধিক তথ্য আহৰণ কৰিবলৈ চেষ্টা কৰিম। কিন্তু এই মুহূৰ্তৰ খবৰ আহিছে যোৰহাটৰ বৰুৱা চাৰিআলিৰ পৰা, য'ত এই অঘটনটো সংঘটিত হৈছে। আমি দৃশ্য আপোনালোকক দেখুৱাইছোঁ। এডাল ডাঙৰ গছ আৰু এই বৃহৎ গছডাল হঠাৎ ৰাজপথৰ মাজত বাগৰি পৰিল, যাৰ ফলতে আহত হৈছে কেইবাগৰাকীও লোক। এগৰাকী মহিলা অতি গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে। তেওঁক বৰ্তমান সংকটজনক অৱস্থাত চিকিৎসালয়ত ভৰ্তি কৰোৱাৰ খবৰ আহিছে। এতিয়ালৈকে অৱশ্যে স্পষ্ট হোৱা নাই কি কাৰণত গছডাল হঠাৎ ভাঙি পৰিল। পূৰ্বৰে পৰাই দুৰ্বল হৈ আছিল নেকি গছডাল, নে পূৰ্বতে আধা কটা অৱস্থাত গছডাল এৰি দিয়া হৈছিল। অৱশ্যে এইকেইদিন বতাহ বৰষুণ হৈ আছে ৰাজ্যৰ বিভিন্ন প্ৰান্তত, আৰু ধুমুহা বতাহে বিভিন্ন স্থানত বিস্তৰ ক্ষয়ক্ষতি কৰিছে। কিন্তু যোৰহাটৰ এই ঘটনা কেনেধৰণে হ'বলৈ পালে তাৰ বাবে আমি যোগাযোগ কৰিব লাগিব আমাৰ সাংবাদিকৰ সৈতে। তেওঁহে সবিশেষ তথ্য জনাব পাৰিব। কিন্তু টিভিৰ পৰ্দাত কিছু দৃশ্য বৰ্তমান আপোনালোকে প্ৰত্যক্ষ কৰিব পাৰিছে। এক দুৰ্ভাগ্যজনক ঘটনা সংঘটিত হৈছে যোৰহাটৰ বৰুৱা চাৰিআলিত। এক অঘটন, গছ ভাঙি পৰি আহত হৈছে কেইবাগৰাকীও পথচাৰী, আৰু এগৰাকী মহিলাৰ অৱস্থা গুৰুতৰ বুলি ইতিমধ্যে আমি কৈছোঁ। তেওঁক লগে লগেই সংকটজনক অৱস্থাত চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। কিন্তু প্ৰকৃত কাৰণ এতিয়াও উদ্ঘাটন হোৱা নাই কি কাৰণত প্ৰকৃততে এই গছডাল বাগৰি পৰিল। চাঞ্চল্যৰো সৃষ্টি হৈছে এই ঘটনাৰ পাছত। বৰুৱা চাৰিআলিত এই অঘটনটো সংঘটিত হৈছে যোৰহাটৰ। এই সন্দৰ্ভত পৰৱৰ্তী সময়ত আমি অধিক